যদি হয় অংগ দেখ তেন্তে ভিক্ষা কৰা মোক অকাতৰে কৰি দিম দান মই হম বনবাসী আৰু তুমি হবা ৰাজৰাজেশ্বৰ দান লম তোমাৰ কাষত বলিৰাজ বংশধৰ মই মাত্ৰ দান দিওঁ কাৰো দান নকৰো গ্ৰহণ এই ৰাজ্য মোৰ নিজ বাহুবলে কৰিম উদ্ধাৰ ভিক্ষাৰ নাই প্ৰয়োজন বীৰভদ্ৰ অস্ত্ৰহীন মই দিয়া মোক অস্ত্ৰ ন্যায়ভাৱে যুদ্ধ কৰি কৰা পৰা যায় হতটো তুমি মোৰ ভাগ্য বলে লগ পালো তোমাক অস্ত্ৰ মই নিৰু কৰাবি বীৰ হৈ নিৰস্ত্ৰজনৰ ওপৰত কৰিবা আক্ৰমণ এয়াই জানো যুদ্ধৰ নীতি বীৰৰ ধৰ্ম এয়াই নেকি বীৰত্ব তোমাৰ যুক্তি তৰ্কৰ নাই প্ৰয়োজন ৰাজ্য উদ্ধাৰবত মোৰ হতটোক নিধন সাজু হোৱাম মৃত্যুৰ কাৰণে মই যে নিৰস্ত্ৰ বীৰবৰ তাকে বিচাৰো মই লোৱা তোমাৰ বাবৰিয়ালো তীক্ষ্ণ হ'ল বীৰভদ্ৰ এয়াই জানো যুদ্ধৰ নীতি চাই ল ধৰ্ম পমৰ মূৰাই মুষ্টিৰ পহাৰে শেষ কৰো তোৰ মনুষ্য জীৱন দেন জয় কর্ণ ও নারায়ণ নারায়ণ কোন তুমি দেৱী নিখখাই নিৰস্ত্ৰ কৰ্ণক এনেদৰে কৰি অস্ত্ৰদান অখণ্ড মৃত্যুৰ পৰা ৰাখিলা জীৱন বিদেহৰ ৰাজকন্যা মই নাম মোৰ পদ্মা বিদেহৰ ৰাজকন্যা তুমি এইয়া লোৱা তোমাৰ অস্ত্ৰ আৰু মোৰ নমস্কাৰ কৰিবা গ্ৰহণ প্ৰাণ ৰক্ষা কৰিলা কৰ্ণবীৰৰ চিৰদিন কৃতজ্ঞতা কৰিম স্বীকাৰ ৰক্ষা কৰ্তা নিজে ভগৱান মই মাত্ৰ উপলক্ষেহে তাৰ কোৱা দেৱী ফুৰিছা কিয় তুমি অকলশৰে বনৰ মাজত নহওঁ মই অকলশৰীয়া আছে মোৰ দেহ ৰক্ষীগণ মাত্ৰ অভিলাষ পুৰাবৰ হেতু আজি মই একাষৰীয়া কোৱা দেৱী কি তোমাৰ অভিলাষ কিন্তু পাম জানো কোৱা দেৱী কোন উদিদ্ধ নানিবা মনত তাৰ আগে বিমুখ নকৰো বুলি দুখুনি পদ্মা তুমিতো নাজানা দেৱী কৰ্ণৰ প্ৰতিজ্ঞা সদায় হিমাদ্ৰী সদৃশ অলৰ অচল তেন্তে শুনাবি
পত্নীত্ব অধিকাৰ দিয়া ভাবি ই যে কি অদ্ভুত প্ৰস্তাৱ বিদেশৰ ৰাজকন্যা তুমি আৰু মই প্ৰাণে মোৰ ইয়াকেই বিচাৰে যৌৱনৰ প্ৰথম পোৱাত যিদিনাই দেখিলো তোমাক সেইদিন ধৰি তোমাৰেই ছবি আঁকিছিলো মোৰ হৃদয়ত অহৰহ কৰিছো সাধনা কিন্তু দেৱী জানা জানো তুমি মোৰ পৰিচয় জানো জানো আংগাঠিপতি বীৰশ্বেত একনিষ্ঠা শক্তিৰ পূজাৰী পুৰণিপতিৰ কৰুণাৰ বাবে আজি যদিও মই অংগাধিপতি কিন্তু নাই মোৰ যোগ্যতা তোমাৰ দৰে ৰমণীৰ স্বামী বুলি পৰিচয় দিবলৈ তথাপিও মোৰ হৃদয়ৰ দেৱতা তোমাতে মন প্ৰাণ কৰিছো অৰ্পণ তুমিয়ে সকলো মোৰ এই পৃথিৱী শুনা দেৱী একপাছ একোকে নুগুণি পতিৰূপে লোৱা যদি অস্পৃশ্য কৰ্ণক ক্ষণিকৰ আৱেগৰ অনুতাপ কৰিবা পাছত তিৰস্কাৰ তিৰস্কাৰ নকৰিবা দেই একোতে নালাগে মোক লাগে মাথো পত্নীত্ব আপোনাৰ তেন্তে আহা দেৱী দেৱতাৰ আশীৰ্বাদত তুমি আজি মোৰ সন্মুখত সাক্ষী ল'ল পুণ্যৱতী জাহ্নৱী মালিনী সাক্ষী ল'ল দেৱ দিবাকৰ আজি এই পবিত্ৰ ক্ষণত কৰ্ণই অৰ্পণ কৰে জীৱনৰ সকলো প্ৰাণদাতা পদ্মাৰ কাষত সুখে দুখে দুয়ো প্ৰাণ মিলি না খাই দিয়ক আপোনাৰ পদৰ ব'লা দেৱী এতিয়া আমি নিজ গৃহৰ মাজে কৰোঁ যাত্ৰা ব'লে না